বন্ধুসকল আপোনালোকে চাই আছে নগান ডিজিটেল ইউটিউব চেনেল পুৱাতে কেইবাটাও ডাঙৰ খবৰ লৈ আজিৰ এই ভিডিঅ'টো প্ৰস্তুত ইয়াৰ প্ৰতিটো খবৰে আপোনাৰ জনাটো হ'ব একান্ত প্ৰয়োজনীয় সেয়েহে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব শেহলৈ বন্ধুসকল ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলত নতুন হ'লে চেনেলখন ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিব বন্ধুসকল পুৱাৰ প্ৰথম খবৰটোৱে হ'ল ঈদতে ভাল হ'ব কৰোণা ঈদৰ পূৰ্বে কৰোণামুক্ত হোৱাৰ আশা প্ৰধানমন্ত্ৰীৰ বন্ধুসকল দ্বিতীয় খবৰটো হ'ল আন্তঃজিলা যাতায়াতৰ বাবে হোজাই জিলা প্ৰশাসনৰ অতিৰিক্ত ফোন সেৱা হোজাই জিলাৰ পৰা অন্যান্য জিলালৈ যোৱাৰ বাবে 104 হেল্প নম্বৰত লাগতিয়াল তথ্যসমূহ সন্নিৱিষ্ট কৰিব নোৱাৰিলে তেওঁলোকে হোজাই জিলা প্ৰশাসনে মুকলি কৰা 1077 বা 03674284022 আৰু 600325603 নম্বৰত যোগাযোগ কৰিব পাৰিব বুলি আজি এক নিৰ্দেশনা জাৰি কৰিছে জিলা প্ৰশাসনে ইয়াৰ উপৰিও গাড়ীৰ ই পাছৰ বাবে অনলাইন পৰ্টেল হোজাই .assam.gov.in আবেদন কৰিব পাৰিব হোজাই জিলাত কৰ্মৰত শ্ৰমিক কৰ্মচাৰীসকলৰ আন্তঃজিলা যাতায়াতৰ বাবে ঠিকাদাৰ বা শ্ৰমিক নিয়োগকাৰী ব্যক্তিয়ে উক্ত হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰিব বুলি ভিত্তিযোগে জিলা প্ৰশাসনে জানিবলৈ দিছে বন্ধুসকল তৃতীয় খবৰটো হ'ল অসমৰ বাহিৰত আবদ্ধ কিমান সংখ্যক পালেৰ সাহায্য এমাহত পুনৰ 1000কৈ টকা পাব অসম কেয়াৰৰ অধীনত অসম চৰকাৰে 3 পৰ্যায়ত অসমৰ বাহিৰত থকা লোকসকলক ইতিমধ্যে সাহায্য আগবঢ়াইছে আন্তৰ্জাতিক পৰ্যায়ত আবদ্ধ হৈ থকা অসমীয়া লোকলৈ সহায় কেঞ্চাৰ কিডনী ৰোগীসকললৈ আগবঢ়োৱা সহায় আৰু অসমৰ বাহিৰত থকা দেহৰ বাহিৰত থকা লোকসকললৈ সহায় বৰ্তমানলৈকে বিদেশত থকা 49গৰাকী অসমীয়ালৈ অসমৰ বাহিৰত আবদ্ধ হৈ থকা আৰু গুৰুতৰ ৰোগৰ চিকিৎসাৰ বাবে গৈ আবদ্ধ হৈ থকা 829গৰাকী লোকক 25,000কৈ আৰু দেহৰ বিভিন্ন প্ৰান্তত আবদ্ধ হৈ থকা প্ৰায় 200,000 লোকলৈ 2,000টকাকৈ আৰ্থিক সাহাৰ্য আগবঢ়োৱা হৈছে বুলি উল্লেখ কৰে বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 592,603গৰাকীয়ে ফোন কৰাৰ বিপৰীতে পপুত্ৰ পূৰণ কৰিছিল 327গৰাকীয়ে আৰু তাৰ ভিতৰত 200,000 লোকলৈ সাহাৰ্য আগবঢ়োৱা বুলি উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে ইয়াৰ ভিতৰত 15,000 লোকৰ পপত্ৰ অগ্ৰাস্য কৰাৰ লগতে 29,125গৰাকী ব্যক্তিৰ বেংকৰ তথ্য দিওঁতে ভুলকৈ থকাৰ বাবে সাহাৰ্য দিব পৰা নাই বুলি উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে এই 29,000 ব্যক্তিৰ লগত পুনৰ সংযোগ স্থাপনৰ চেষ্টা চলোৱা হৈছে যদিও বৰ্তমানলৈকে তেওঁলোকৰ ফালৰ পৰা ফোন ৰিচিভ নকৰাৰ লগতে কিছু সংখ্যকৰ সৈতে যোগাযোগ কৰিব পৰা নাই বুলি কয় মন্ত্ৰী ডক্টৰ শৰ্মাই সেয়ে মন্ত্ৰীগৰাকীয়ে অসমত থকা আত্মীয়সকলক এই বাৰ্তা তেওঁলোকলৈ প্ৰেৰণ কৰি গ্ৰাহক সেৱাৰ পৰা যোৱা ফোনসমূহ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে মন্ত্ৰীগৰাকীয়ে আগন্তুক 30 এপ্ৰিলৰ ভিতৰত 300,000 লোকক এই 2,000টকাৰ সাহায্য বিতৰণ কৰিবলৈ সক্ষম হ'ব বুলিও সংবাদমেলত প্ৰকাশ কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইফালে প্ৰথম কিস্তিৰ এই 2,000টকা পঠোৱাৰ পাছত পৰৱৰ্তী মে মাহতো এইসকল লোকলৈ পুনৰ 1,000টকা প্ৰেৰণ কৰা হ'ব বুলি উল্লেখ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বন্ধুসকল চতুৰ্থ খবৰটো হ'ল নগাঁও কাছাৰ কাগজ কলমৰ কৰ্মচাৰীলৈ সকাহ ভৱিষ্যত নিধিৰ 42 কোটি মোকলাই দিয়াৰ নিৰ্দেশ নগাঁও আৰু কাছাৰ কাগজ কলমৰ কৰ্মচাৰীসকলৰ বাবে সকাহ সম্পত্তি বন্ধ হৈ থকা হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন লিমিটেডৰ অধীনস্থ 2টা কাগজ কলমৰ কৰ্মচাৰীৰ ভৱিষ্যত নিধিৰ 20% ধন মুকলি কৰি দিবলৈ নিৰ্দেশ দিছে দিল্লীৰ উচ্চ ন্যায়ালয়ে কালি ভিডিঅ' কনফাৰেন্সযোগে গ্ৰহণ কৰা শুনানিৰ সময়ত ন্যায়াধীশ নাজমী ৱাজিৰ এজনীয়া খণ্ড বিচাৰপীঠে হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন লিমিটেড আৰু EPFO কৰ্তৃপক্ষৰ এই নিৰ্দেশনা দিয়ে দিল্লী উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশ মৰ্মে কাগজ কলম দুটাৰ কৰ্মচাৰীসকলক এসপ্তাহৰ ভিতৰত ভৱিষ্যত নিধিৰ 20% অৰ্থাৎ 42 কোটি টকা অহা সপ্তাহৰ ভিতৰত মুকলি কৰি দিব লাগিব একেটা নিৰ্দেশতে হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন লিমিটেড লুকুইডেটৰ আৰু EPFO কৰ্মচাৰীসকলৰ ভৱিষ্যত নিধিত জমা থকা প্ৰায় 160 কোটি টকা শীঘ্ৰেই মোকলাই দিবলৈ কোৱা হৈছে উল্লেখ্য যে কাছাৰ পেপাৰ প্ৰজেক্ট ৱৰ্কাৰ্ছ ইউনিয়নে অধিবক্তা সিদ্ধাৰ্থ হিমাৰ জৰিয়তে ইতিপূৰ্বে দিল্লী উচ্চ ন্যায়ালয়ত এখন আবেদন দাখিল কৰিছিল
এই আবেদনখনৰ শুনানি গ্ৰহণ কৰি যোৱা জানুৱাৰী মাহত আদালতে কাগজ কলম দুটাৰ কৰ্মচাৰীসকলক চৰকাৰী আৱাস খালী নকৰিবলৈ নিৰ্দেশ দিছিল। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন লিমিটেডৰ অধীনস্থ কাগজ কলম দুটাৰ 2018 চনতে লিকুইডেশ্যন প্ৰক্ৰিয়াত চামিল কৰা হৈছিল। দুয়োটা কাগজ কলমে কৰ্মচাৰীসকলে 2017 চনৰ পৰা 39 মাহ ধৰি দৰমহাকে ধৰি অন্যান্য প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছে। আৰ্থিক সংকটত ইতিমধ্যে 60জনকৈ কৰ্মচাৰীয়ে মৃত্যুক সাৱটি ল'বলগীয়া হৈছে। এনে প্ৰেক্ষাপটত দিল্লী উচ্চতম ন্যায়ালয়ৰ উক্ত নিৰ্দেশনা বিবেচিত হৈছে যথেষ্ট গুৰুত্বপূৰ্ণৰূপে। বন্ধুসকল, আজিৰ পঞ্চম খবৰটো হ'ল লকডাউনত চৰ্ত সাপেক্ষে খুলিব পাৰিব দোকান, কি কি থাকিব খোলা। লকডাউনৰ সময়ছোৱাত খোলা থাকিব গ্ৰামীণ এলেকাৰ চুবুৰী আৱাসিক চৌহদ বাণিজ্য চৌহদৰ দোকান, পৌৰসভা এলেকাৰ কেৱল চুবুৰী আৰু আৱাসিক চৌহদৰ দোকান, আৱাসিক চৌহদৰ ভিতৰত থকা টেইলাৰিং দোকান। দোকানসমূহ চলাব পাৰিব মাত্ৰ 50% কৰ্মচাৰীৰে। মালিক কৰ্মচাৰীয়ে দোকান খোলাৰ সময়ত গ্ল'ভছ মাস্ক পিন্ধাৰ লগতে সামাজিক দূৰত্ব বজাই ৰখাটো বাধ্যতামূলক। লকডাউনৰ সময়ছোৱাত কি কি বন্ধ থাকিব? গাঁও চহৰ উভয়ে শ্বপিং মল, মাৰ্কেট কমপ্লেক্স, একাধিক দোকান থকা চৌহদ, চুবুৰী আৰু আৱাসিক চৌহদৰ লগতে অন্যান্য স্থানত থকা চেলুন, সকলো ধৰণৰ চিনেমা হল, সুৰাৰ বিপণী ভাৰ, ৰেষ্টুৰেণ্ট, হোটেল, জিম, চুইং পুল, থিয়েটাৰ, অডিটৰিয়াম, কেৱল অত্যাৱশ্যকীয় সামগ্ৰীৰ বাবেহে ই বাণিজ্য। বন্ধুসকল, ষষ্ঠ খবৰটো হ'ল আকাশবাণীত 9ম-10ম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে বিহে পাঠদান। আকাশবাণী গুৱাহাটী কেন্দ্ৰই 9ম আৰু 10ম শ্ৰেণীৰ শিক্ষাৰ্থীসকলৰ বাবে এক বিহে পাঠদান অনুষ্ঠানৰ ব্যৱস্থা কৰিছে। অসম মাধ্যমিক শিক্ষা পৰিষদৰ সহযোগিতাত কেন্দ্ৰটোৱে এই বিহে অনাতাঁৰৰ পাঠদান 27 এপ্ৰিলৰ পৰা প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ দুপৰীয়া 12:30 বজাৰ পৰা 1:30 বজালৈকে প্ৰচাৰ কৰিব। বিষয়কেইটা হৈছে ইংৰাজী, সমাজ বিজ্ঞান আৰু গণিত বিষয়। এই পাঠদান অনুষ্ঠিত সামৰি লোৱা হৈছে। উল্লেখ্য যে পাঠদানৰ পিছতে ছাত্ৰ ছাত্ৰীসকলে ফোনযোগে পোনপটীয়াকৈ সেইদিনাৰ বিষয়টি সম্পৰ্কত প্ৰশ্ন সুধিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ প্ৰশ্নৰ সাক্ষাৎকাৰীক উত্তৰ দিব আকাশবাণী গুৱাহাটীৰ ষ্টুডিঅ'ত উপস্থিত থকা সমল ব্যক্তিসকলে। উল্লেখ্য যে এই অনুষ্ঠান আকাশবাণী ডিব্ৰুগড়, নগাঁও, যোৰহাট, তেজপুৰ আৰু ডিফু কেন্দ্ৰয়ো ৰিলে কৰিব। আকাশবাণী গুৱাহাটী FM মহাবাহু আৰু পাক জ্যোতিষপুৰ চেনেলত অনুষ্ঠানটি শুনিবলৈ পোৱা যাব। ইয়াৰ উপৰিও অল ইণ্ডিয়া ৰেডিঅ' লাইভ মোবাইল এপছতো অনুষ্ঠানটি শুনিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলে ফোন কৰিব পৰা নম্বৰকেইটা হ'ল 03612320360266235। এই নম্বৰলৈ ফোন কৰি পোনপটীয়াকৈ অথবা 600354-0566 নম্বৰলৈ হোৱাটছএপত মেছেজ কৰি প্ৰশ্ন সুধিব পাৰিব। বন্ধুসকল, আজিৰ সপ্তম খবৰটো হ'ল 50% ভাড়া ৰেহাই দিবনে ভাড়াঘৰৰ স্বত্বাধিকাৰীয়ে। লকডাউনৰ বাবে সম্পত্তি স্থগিত হৈ পৰিছে দেশৰ লগতে ৰাজ্যৰ অৰ্থনীতি। এনে সময়তে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিহে আহ্বান, যিসকল ছাত্ৰ ছাত্ৰী বা ব্যক্তিখণ্ডৰ চাকৰিয়াল ভাড়াঘৰৰ পেয়িং গেষ্ট অথবা ব্যক্তিগত হোষ্টেলত থাকে তেওঁলোকৰ এপ্ৰিল মাহৰ ভাড়াৰ 50% ৰেহাই দিবলৈ আহ্বান। তেওঁ লগতে কয় যে এই ক্ষেত্ৰত চৰকাৰে কোনো ধৰণৰ নিয়ম নীতি বান্ধি দিব নোৱাৰে, গতিকে মানৱীয়তাৰ পৰিচয়েৰে ইজনে সিজনৰ কাষত থিয় হওক সকলো। যিহেতু ব্যক্তিগত খণ্ডৰ কৰ্মচাৰীসকলকো সম্পূৰ্ণ দৰমহা দিব পৰা নাই, গতিকে ব্যক্তিগত খণ্ডৰ চাকৰিয়ালৰ পৰাও 50% ঘৰ ভাড়া ল'বলৈ আহ্বান মন্ত্ৰীগৰাকীৰ।